শিৱসাগৰত টাই আহোম যুৱ পৰিষদৰ প্ৰতিবাদ জনজাতিকৰণ আৰু স্বায়ত্ত শাসন প্ৰদান কৰাৰ দাবীত প্ৰতিবাদী সমদল ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰ চৰকাৰে বারে বারে প্ৰতাৰণা কৰাৰ অভিযোগ উত্থাপন উঠিছে প্ৰতিবাদকাৰীসকলৰ দাবীসমূহ আছিল টাই আহোম জনগোষ্ঠীক জনজাতি মৰ্যাদা প্ৰদান কৰা অসমৰ 36 তাতকৈও অধিক বিধানসভা আসন সুৰক্ষিত কৰা কোচ ৰাজবংশী মৰাণ মটক এই তিনিটা গোষ্ঠীক স্বায়ত্ত শাসন প্ৰদান কৰাৰ লগতে সমান্তৰালভাৱে অসমৰ বিভিন্ন জিলাত বসবাস কৰা আহোম সকলোকে স্বায়ত্ত শাসন প্ৰদান কৰি উন্নয়নৰ বাবে সুবিধা প্ৰদান কৰা সমিতি উদ্যোগত আৰু বিভিন্ন জিলা সমিতিৰ সহযোগত আজি এই ঐতিহাসিক শিৱসাগৰ নগৰত আমি টাই আহোম লোকসকলৰ 40 লাখ প্ৰায় জনগোষ্ঠী লোক আছে আমাৰ আহোমৰ এই লোকসকলৰ জনজাতিকৰণ আৰু স্বায়ত্তকৰণৰ দাবীত আজি আমি এটা প্ৰতিবাদী মিছিল আমাৰ শিৱসাগৰ নগৰৰ মাজমজিয়াৰ পৰা DC কোৰ্টলৈ আমি উলিওৱা হৈছে আৰু আমি এখন স্মাৰকপত্ৰৰ যোগেদি প্ৰধানমন্ত্ৰী আৰু ৰাষ্ট্ৰপতিলৈ প্ৰেৰণ কৰিছোঁ যাতে টাই আহোম লোকসকলৰ জনজাতিকৰণ আৰু স্বায়ত্তকৰণ অতিকৈ তেওঁলোকে প্ৰদান কৰে আৰু সংবাদ মাধ্যমৰ যোগেদি আমি এটা কথা স্পষ্ট কৰি দিব বিচাৰিছোঁ যে আমাৰ এই BJP চৰকাৰ যি মিছলীয়া চৰকাৰ যি ফাঁকিবাজ চৰকাৰ এই চৰকাৰে কিন্তু আমাক বাৰে বাৰে কিন্তু প্ৰতাৰণা কৰি আহিছে এই টাই আহোম লোকসকলক আমি 21 চনৰ বিধানসভাৰ আগে আগে যদি আমাৰ জনজাতিকৰণ আৰু স্বায়ত্তকৰণ এই চৰকাৰে প্ৰদান নকৰে তেতিয়া এই চৰকাৰ কিন্তু আমি টাই আহোম লোকসকলে প্ৰায় 40 লাখ লোকসকলে পুলিয়ে পোখালি কিন্তু অসমৰ পৰা উঘালি পঠিয়াই দিব সেইটো আমি স্পষ্ট কৰি দিছোঁ হয় অৰ্ধলংগ আমাৰ প্ৰতিবাদ কৰাৰ কথা আছিলে কিন্তু সেই প্ৰতিবাদী কাৰ্যসূচী আমি স্তব্ধ কৰিছোঁ আৰু পৰৱৰ্তী পৰ্যায়ত নিশ্চয় আমি কৰা হ'ব তাতকৈ জংগী আনিলোঁ আমি মাত্ৰ এটা প্ৰতীকী আমি প্ৰতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টকছ উপলব্ধ DISH TV-ৰ 1527 নম্বৰত এয়াৰটেলৰ 640 নম্বৰত TPL-ৰ 271 নম্বৰত SEC-ৰ 5 নম্বৰত DCN ডিজিটেলত 156 নম্বৰত NRL কেবল টিভিত 14 নম্বৰত আৰু JCC-ৰ 144 নম্বৰত আমি প্ৰতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টকছ উপলব্ধ DISH TV-ৰ 1527 নম্বৰত এয়াৰটেলৰ 640 নম্বৰত CTPL-ৰ 271 নম্বৰত SEC-ৰ 5 নম্বৰত DCN ডিজিটেলত 156 নম্বৰত NRL কেবল টিভিত 14 নম্বৰত আৰু JCC-ৰ 144 নম্বৰত আমি প্ৰতিদিনেই আপোনাৰ পক্ষত।